পাৰে আপোনালোকে সকলোৰে চাগে ভালেই আৰু আজি তো সকলোৰে ঘৰতে একদম তামাম মানে পাৰ্টি চলিব আৰু আমাৰ দেউতাই আজি কি আনিছে আহক চাওঁ আৰু ইয়াত দেখিছে গাহৰিৰ মাংস আৰু ইয়াত ছাগলীৰ মাংস আৰু মাছ আৰু আছে লোকেল মাংস আৰু ব্ৰইলাৰ মাংস আনিব অকণমান পাছত আৰু এতিয়া মই আহিছোঁ মোৰ ফ্ৰেণ্ডৰ ঘৰত মানে ৰান্ধা মানে ৰান্ধাই নে ঘৰ নাৰান্ধাৰ আগতে মই ঘৰৰ মানে পৰা ওলাই আহিছোঁ অকণমান ফ্ৰেণ্ডৰ ঘৰত কাৰণ মই ফ্ৰেণ্ডৰ ঘৰত অকণমান মানে কি কওঁ মানে অকণমান নাচা বাগা কৰিহে নাযাওঁ কাৰণ যেতিয়া মই আৰম্ভ কৰিম ৰান্ধিবৰ কাৰণে ৰাতি 8টাৰ পৰা তেতিয়া আৰু নাপাম আৰু সেইটো কাৰণে অলপ এডভান্স আহিহে না ফ্ৰেণ্ডবিলাকৰ লগত আহিহে না অকণমান ফূৰ্তি কৰিহে না এতিয়া ঘৰলৈ আহিলোঁ আৰু এতিয়া ঘৰ দেখিছে একদম ৰেডি কৰি লৈছোঁ বাৰাণ্ডাত কাৰণ পাকঘৰত চিৰজীৱন ৰান্ধিয়ে থাকোঁ সেইটো কাৰণে অকণমান খোলা জেগাত মানে গেছ চিলিণ্ডাৰ ওলাইহে না আৰু একদম চব বস্তু ৰেডি কৰি লৈছিলোঁ আগতে দুপৰীয়াই সেইটো কাৰণে চব ৰেডি কৰি থৈছিলোঁ এতিয়া আৰম্ভ কৰিছোঁ ৰান্ধাৰ কাৰণে আৰু এতিয়া ৰান্ধিম মই প্ৰথমতে লাবাৰটো মানে মুড়িঘণ্টা মাছৰ কাটা মানে মূৰটো দিয়া হ'ব এতিয়া মাথাটো আৰু ইয়াত দেখিছে বেঙেনা আৰু বান্ধাকবি আৰু মটৰ আৰু মাছ একদম ধুনীয়া কৰি এইটো লাবৰা আৰু এইপিনে মানে ৰেডি কৰি আছোঁ এইটো হ'ল চিকেন পকৰা কাৰণ বাচ্চাবিলাকে বোলে ৰান্ধা দেৰি আছে কাৰণ মই 8:30 ৰান্ধিব আহিছোঁ সেইকাৰণে টাইম লাগিব অকণমান তাৰে আগতে মানে ভাবিছোঁ যে বৰা চিকেন বৰা পকৰি বনাই দিওঁ আৰু বাচ্চাবিলাকো খুজি আছে এতিয়া হ'লে আৰু লাবৰাটো আৰু এতিয়া লাবৰা হোৱাৰ পাছত আৰু লাহেকৈ মাংস বহাই দিব লাগিব কাৰণ বহুত দেৰি হৈ গৈছে এতিয়া 9টা বাজিলে আৰু কাৰণ টাইমটো লাগিব বস্তুটো অকণমান হ'বৰ কাৰণে টাইম দিব লাগিব কাৰণ নহ'লে ধামাৰো কাছে কাছে বনালে খাবই নোৱাৰিব সেইটো কাৰণে ভাবিছোঁ একদম ধামাটো অলপ লাহে ষ্টেকে ধুনীয়াকৈ বনাওঁ কাৰণ আজিৰ দিনটো সকলোকে জুতি কৰি বনাই খাব বিচাৰে আৰু সকলোৱে সেনেকুৱাই খায় আৰু সেইকাৰণে চবেই মানে বাহিৰ ওলাই এয়া দেখিছোঁ চিকেন পকৰা আৰু কি ধুনীয়া কালাৰ হৈ আহিছে দেখিছেনে আৰু মজা লাগিছে মই খায়ে চাইছোঁ ইমান ভাল লাগিছে না আৰু এইপিনে মাংস বহাই দিলোঁ লোকেল মাংস প্ৰথমতে বহাই দিলোঁ লাবৰা নামাই হেনা আৰু লোকেল মাংসটো অকণমান আৰু বেছিহে টাইম লাগিব লাবৰাতকৈ এটি ঢাকন দি দিওঁ হৈ গ'ল এইটো হৈ যাব আৰু তাৰে মাজতে এই চিকেন পকৰা হৈ গৈছে চিকেন পকৰা বাচ্চাবিলাকে মা মই মাইনা এতিয়া মই খাব মানে আৰম্ভ কৰি দিছোঁ কাৰণ ৰান্ধোঁতে বহুত টাইম লাগি যাব সেইটো কাৰণে ভাবিছোঁ চিকেন পকৰা খাই দিওঁ এইপিনে আৰু বহাই দিছোঁ এইপিনে খাই আছোঁ চিকেন পকৰা হৈয়ো আছে খায়ে আছোঁ আৰু এইপিনে গাহৰি বহাবৰ কাৰণে এতিয়া চিকেন পকৰা নুমাই থৈ হেন আছে গাহৰি বহাবৰ কাৰণে এতিয়া দেখিছে একদম তেল চেল দিয়া নাই কেৰাহীত অকণমান খালি দিছোঁ এক ফটা আৰু এক চামুচ দিছোঁ আৰু মছলা পাতি দি দিলোঁ আৰু বিলাহী দিলোঁ আৰু এতিয়া গাহৰিৰ আৰম্ভ বনোৱা ইপিনে গাহৰি সিপিনে লোকেল মাংস এইপিনে গাহৰি দেখিছে এতিয়া গৰম পানীত সিজাই লৈছিলোঁ নুমাই ল'লোঁ আৰু এতিয়া আৰম্ভ মানে আৰম্ভ কৰিছোঁ সেই কেতিয়া যে হ'ব ৰন্ধা বঢ়া ভগৱান জানে আৰু বাবা ভগৱান কেতিয়া যে হ'ব বাচ্চাবিলাকে আহিয়ে কৈ আছে হৈছেনে তাৰে মাজত কাৰণ বহুত দেৰি হৈ গৈ আছে মানে 10টা বাজিলে আৰু লাহে লাহে 9:30 বাজিলে 10টা বাজিবই আৰু অকণমান পাছত এয়া দেখিছে এতিয়া লোকেল মাংস হ'লে আৰু গাহৰি মাংস হ'লে আৰু পানী দিলে হৈ যাব আৰু কাৰণ ভাজাতে অকণমানটো সিজিয়ে গৈছে এয়া দেখিছে তাৰে এক পিচ মই উঠাই হেনা খাই চাওঁ কেনেকুৱা লাগে টেষ্টি কালাৰটো কি মজা হৈছে নহয় ফ্ৰেণ্ডছ আৰু এয়া লোকেল মাংস হ'লে আৰু এয়া দেখিছে নুমাই দিলোঁ আৰু এইপিনে বহাই দিম এতিয়া ছাগলীৰ মাংস আৰু এয়া দেখিছে আদা আৰু মছলা এইপিনে আৰম্ভ কৰি দিছোঁ ছাগলীৰ মাংস এতিয়া বহাই দিওঁ এয়া দেখিছে ৰেডি হৈ গৈছে আৰু এতিয়া অকণমান পাছত হৈ যাব ছাগলীৰ মাংস আৰু থাকিব মাছৰ তৰকাৰী মাছৰ তৰকাৰীটো লাষ্টত বনাম আৰু ইপিনে হৈও ইপিনেও হৈ গ'ল গাহৰি মাংস আৰু এতিয়া বহুত মানে আৰু এতিয়া খালি বহুতখিনি হ'লে আৰু এতিয়া গাহৰি মাংস নুমাই দিহে না পোলাও ধৰিছোঁ ইপিনে আৰম্ভ কৰিছোঁ ভেজ পোলাও আৰু ইয়াত দেখিছে মানে সেই ইমান বাচ্চাবিলাকৰ কাৰণে বিন চিন দিয়া নহ'লে কাৰণ নাখায় সেইকাৰণে ঘৰত যেনেকুৱা খায় সেনেকুৱা দি দিছোঁ আৰু বনাই আৰু এইপিনে দেখিছে ছাগলীৰ মাংসতে আৰু ইয়াৰ মাইনা অকণমান কেমেৰাত ধৰি হেনে চাৰিওফালে ঘূৰাই দেখাই দিছে কোন কোন বহি আছোঁ কেনেকুৱা ৰান্ধি আছোঁ ইপিনে মই একদম ৰন্ধাত ব্যস্ত মাইনা অকণমান কেমেৰাটো ধুনীয়াকৈ ধৰি দিলে আৰু ইপিনে হৈ গ'ল মাংস মাছ চব মানে চব ৰেডি হৈ গ'ল আৰু এতিয়া আৰম্ভ কৰিম আৰু খাওঁ এইপিনে মাছটো লাষ্টত বনাইছোঁ সেইকাৰণে উতাল অহা নাই সেইটো পাছত খাম আৰু ইয়াত দেখিছে এনেও ইমান আছে খাবই নোৱাৰিম সেইকাৰণে ভাবিছোঁ আৰু
মাছটো থাকিয়ে যাওক, মাহঁতে নাখাই পেলাই এতিয়া ৰাতিপুৱা মৰ্ণিং খাব পাৰিম। আৰু এতিয়া দেখিছে ভাত মানে পোলাও পাতে পাতে দি দিলোঁ মা আৰু মাইনা আৰু বাবুৰ, আৰু মই অকণ পাছত এয়া দেখিছে। আৰু ভিডিঅ'টো আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ, আৰু যদি ভাল লাগিছে তেনেহ'লে লাইক কৰি দিব। এয়া দেখিছে এতিয়া আপোনাৰ ভিডিঅ'টো ভাল লাগিছে দিব। আৰু এইটো মাংস হ'ল আমাৰ এপুৰমিৰ, আৰু যদি লাগে তোমালোকক এক পিচ, আৰু লাগে যদি তোমালোকক দুই পিচ, আৰু তোমাক দিব লাগে আলু। আৰু এইপিনে এইবাৰ এইপিনে এইপিনে যাব গ্ৰাবিচ, এইপিনে যাব খৰাপিচ, এইবোৰ লাগিব তোমাক। অঁ খোৱা হৈ গ'ল। তাৰপিছত এইপিনে তোমাৰ পকৰি, এইপিনে দাদাৰ পকৰি, এতিয়া আবাৰ নাখায় নেকি, এইপিনে আবাৰ বাছে গাহৰি দিব লাগিব, কাৰণ মোবাইলত দেখাব লাগিব যে খাব লাগিব। আৰু এই মাংস থকা পিচ লাগে এইপিনে, এইপিনে মাংস থকা পিচ, এইপিনে দেখাইছা, ওচৰত দেখাইছা, এইপিনে দেখিছে, এইপিনে আহিছে ছাগলীৰ মাংস, এইয়া দেখিছে ছাগলীৰ মাংস দুপিচ, এইপিনে দেখিছে কেমেৰামেনৰ, আৰু এইপিনে দেখিছে দুপিচ। আৰু এইপিনে দেখিছে তাহাঁতে খাব মানে আৰম্ভ কৰিছে কেতিয়াবা, আৰু এতিয়া মই আৰম্ভ কৰি দিম, কাৰণ অকণমান দেৰি হৈ গ'ল তাহাঁতৰ দিয়াতে দিয়াতে, আৰু একেলগে খাম বুলি ভাবিছোঁ, কাৰণ আজি বছৰৰ লাষ্ট, আৰু আজিৰ পৰাতো বাৰটাৰ পাছত আমাৰ 12টা বাজিবই, আৰু 12টা বজা নাই এতিয়াও, আৰু 12টাৰ পাছততো নতুন বছৰ পৰিব। আৰু আপোনালোকৰ গোটেই অল ফ্ৰেণ্ডছ হেপি নিউ ইয়াৰ্ছ, আৰু আপোনালোকৰ বছৰটা নতুন বছৰটা সকলোৰে যেন ভালেই যায়, আৰু আশা কৰিব যেন আমাৰ মানে আশীৰ্বাদ দিব যে আমাৰ সকলো ভালে যায়। আৰু এই ভিডিঅ'তে মই এইখিনিতে সমাপ্ত কৰিলোঁ, আৰু ফ্ৰেণ্ডছ, আৰু বাই বাই ফ্ৰেণ্ডছ।